নমস্কাৰ আজি আমাৰ মুৰ্গীৰ 14 দিন বয়স হৈছে আৰু 14 দিনত আমি সেকেন্ড নম্বৰ ভ্যাকচিন মাৰিম প্ৰথম ভ্যাকচিনটো 7 দিনৰ ভিতৰত মাৰা হয় 5 পৰা 7 দিনৰ ভিতৰত যেটো নেকি মই ভিডিও আপোনালোকক দি দিছো আৰু সেকেন্ড যেটো ভ্যাকচিনেশন হয় হেতু 14 ডেছৰ ভিতৰত হয় আৰু হেতু গাম্বাৰু ভ্যাকচিনেশন বুলি কোৱা হয় আৰু ফাৰ্স্টটো ৰাণীখাত ভ্যাকচিন বুলি কোৱা হয় এই যে মুৰ্গী পোৱালি বিলাকক আপোনালোক চাব পাৰি আছে মুৰ্গী পোৱালি খুবই ধুনিয়া গ্ৰোথ হৈছে হেলদি মুৰ্গী পোৱালি হৈ আছে গাটো ইমান ভাল নহয় সো ভয়েসটো ইমান ভাল নহয় আজিৰ দিনত আপোনালোক যেনেকৈ চাইছে যে আমি সিৰিঞ্জৰ সহায়ত ভ্যাকচিনেশন কৰি আছো সিৰিঞ্জৰ সহায়ত কৰিব পাৰিলে খুবই ভাল এটুকে ভ্যাকচিনেশন কৰিব পাৰি লাষ্ট বাৰ আমি চাইছিলো যে লেফট সাইডত যেটো 6 ৰ লেফট সাইড চকু হয় হেতুত মাৰিছিলো এইবাৰ আমি ৰাইট সাইডত মাৰিম আৰু থাৰ্ড ভ্যাকচিনেশন যেটো আছে এটো 21 ডেছৰ ভিতৰত কৰা হয় এটো অপচনাল হয় এটো কোনোবা কৰে কোনোবাই নকৰে সো যদি কৰে তেতিয়া হলে লেফট সাইডতে মাৰিব পাৰিব ৰাইট সাইডত মাৰিব নালাগে কাৰণ যেহেতু এইবাৰ আমি ৰাইট সাইডত মাৰিছো আৰু এনেকৈ মুৰ্গী পোৱালিবোৰ ভ্যাকচিনেশন কৰাৰ পিছত আমি খাবলৈ দিছো পানী একদম নরমাল পানী দিছো হেদিনাখন আপোনালোক কোনো ধৰণৰ ভিটামিন কোনো এন্টিবায়োটিক একো নিদিব অকল নরমাল পানী দিব ঠাণ্ডা পানীও নালাগে গৰম পানীও নালাগে যদি বতৰটো বহুত ঠাণ্ডা হয় তেতিয়া হলে আপোনালোক অকমান কুহুম গৰম পানী দিব পাৰে আৰু এটা বহুত গুৰুত্বপূৰ্ণ কথা দানা লগতে পানী বহুত ধ্যানছে আপোনালোক দিব পানীৰ কোৱালিটি যদি বেয়া হয় তেতিয়া হলে আপোনাৰ 6 ৰ কোৱালিটি বেয়া হৈ যাব সো যদি কোনবা আয়ৰন বেছি থাকে আৰ্সেনিক বেছি থাকে তেতিয়া হলে হেই পানী ডাইৰেক্টলি নখুৱাব ফিল্টাৰেশন কৰাৰ পিছতহে আপোনালোক পানী দিব আৰু লগতে দানাটো নাম্বাৰ 1 দানা দিব যেনেকৈ মই ইউজ কৰিছো গোডৰেজৰ দানা ম্যাক্সিমাম মানুহে ইউজ কৰে প্ৰথম পোৱালি আনাৰ পিছত যেটো দানা ইউজ কৰা হয় হেতু প্ৰি স্টাৰ্টাৰ বা জিৰো দানা বুলি কোৱা হয় হেতু আপুনি গোডৰেজৰ দানাহে ইউজ কৰিব বা ভাল কোৱালিটিৰ দানা নাম্বাৰ 1 কোৱালিটিৰ দানা যেটো আছে হেতু ইউজ কৰিব 18 পৰা 20 দিনৰ ভিতৰত যেটো দানা ইউজ কৰিব হেতু স্টাৰ্টাৰ বা 1 দানা বুলি কোৱা হয় হেতু গোডৰেজৰ দানা ইউজ কৰিব বা নাম্বাৰ 1 দানা ইউজ কৰিব কাৰণ যদি কোৱালিটি বেয়া দানা ইউজ কৰে কম দামি দানা যদি ইউজ কৰে তেতিয়া হলে আপোনাৰ 6 ৰ কোৱালিটিও ইমান ভাল নহব এই যে 6 ৰ কোৱালিটি আপোনালোক চাব পাৰি আছে কিমান ধুনিয়া 6 ৰ কোৱালিটি হৈ আছে আৰু লগতে মৰ্টেলিটি হ'ব এটো আপোনালোক ভয় নাখাব প্ৰথমতে 3% 4% 5% পৰ্যন্ত মৰ্টেলিটি হোৱাটো স্বাভাৱিক সো মোৰো তেনেকুৱা মৰ্টেলিটি হৈছে কিমান নম্বৰ মৰ্টেলিটি হৈছে মই আপোনালোকক জনাম পিছত এতিয়াই নজনাও আৰু কেদিনমান যোৱাৰ পিছত মই আপোনালোকক জনাম যে মৰ্টেলিটি মোৰ কিমান হল আৰু পানীটো দি থাকিব দুদিনমান পিছতহে আপোনালোক ভিটামিন পানী দিব পাৰে ভ্যাকচিনেশন কৰাৰ পিছত ভ্যাকচিনেশন কৰাৰ সেকেন্ড দিনাখন আপোনালোক নরমাল পানীয়ে দিব বহুতৰ এটা প্ৰশ্ন থাকিব পাৰে যে ভ্যাকচিনৰ দাম কিমান ভ্যাকচিনৰ দাম একেবাৰে কম 40 পৰা 50 টকা যত নেকি আপোনাৰ পানী আৰু লগতে ভ্যাকচিন দুটাই পাই যাব আৰু মই ভিটামিন হিচাপত মাল্টি স্টাৰ ইউজ কৰি আছো মাল্টি স্টাৰত বহুকেইটা বস্তু পোৱা যায় যেনেকুৱা ভিটামিন এ ভিটামিন ডি ভিটামিন ই ভিটামিন এইচ ভিটামিন সি জিংক কোবাল্ট সোডিয়াম এবাৰ বহুত ধৰণৰ বস্তু পোৱা যায় যেটো নেকি মুৰ্গী বা হাঁহৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হয় লগতে আপোনালোক ভিমাৰেলও দিব পাৰে যদি ভিমাৰেল দিয়ে তেতিয়া হলে মাল্টি স্টাৰ নিদিব আৰু যদি মাল্টি স্টাৰ দিয়ে তেতিয়া হলে ভিমাৰেল নিদিব মোৰ ভিডিওবোৰ যদি ইনফৰমেটিভ লাগে তেতিয়া হলে নিশ্চয়কৈ ফলো আৰু সাবস্ক্ৰাইব কৰি দিব